Hello everyone, welcome to Current Affairs series of Ajmal Academy. আমি প্ৰত্যেক উইকৰ কাৰেণ্ট এফেয়াৰ্ছখিনি ৰিভাইজ কৰোঁ। আজি যোৱা সপ্তাহত যিখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক আছিলে, প্ৰথম টপিকটো এটা খুবেই ভাল খবৰ। আছাম বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ষ্টেট টু কমাৰ্চিয়েলি প্ৰডিউচ মাটছা টি। চ' অসমৰ এখন তিনিচুকীয়াৰ এখন চাহ বাগিচাত প্ৰথমবাৰৰ কাৰণে মাটছা টি প্ৰডাকশ্যন কমাৰ্চিয়েলি প্ৰডিউচ হৈছে। ইণ্ডিয়াৰ ভিতৰত এইটো এটা প্ৰথম। তো আমি মাটছা টি কি হয়, তাৰপিছত মাটছা টি কেনেকৈ উৎপাদন কৰা হয় তাৰ বিষয়ে আমি গোটেই প্ৰচিডিউৰটো চাম। তাৰপিছত নামেৰি টাইগাৰ ৰিজাৰ্ভ ৰেকৰ্ড ফ'ৰফল্ড ৰাইজ ইন টাইগাৰ পপুলেশ্যন। এইটো এটা ভালেই খবৰ, যেন নামেৰিত টাইগাৰ পপুলেশ্যনৰ সংখ্যা বৃদ্ধি হৈছে। তৃতীয়টো আছাম এপ্ৰুভ ইণ্টিগ্ৰেটেড ইমাৰ্জেঞ্চি ৰেছপন্স ছিষ্টেম ডাইল 112। অসম চৰকাৰে, অসম কেবিনেটে ৰিচেণ্টলি এটা ইণ্টিগ্ৰেটেড ইমাৰ্জেঞ্চি ৰেছপন্স ছিষ্টেম এটা নতুন নাম্বাৰ তেখেতসকলে লঞ্চ কৰিছে 112। এইটোৰ বিষয়ে চাম। তাৰপিছত 4 নম্বৰটো আছাম এছেম্বলি ইণ্ট্ৰডিউচেছ হিন্দী এজ দ্য ফ'ৰ্থ অফিচিয়েল লেংগুৱেজ। আমাৰ যিহেতু আমি জানো অসম বিধানসভাৰ যিটো লেংগুৱেজ প্ৰচিডিঙৰ কাৰণে যিখিনি লেংগুৱেজ হয়, 3টা লেংগুৱেজ অলৰেডি আছে, তাতে ইংলিছ, আমাৰ অসমীয়া আৰু বড়ো, আৰু ৰিচেণ্টলি হিন্দী লেংগুৱেজটোকো এড কৰিছে। কোনটো আৰ্টিকেলৰ জৰিয়তে এড কৰিব পাৰে, গোটেই যিখিনি প্ৰচেছখিনিৰ বিষয়ে চাম। তাৰপিছত লিজেণ্ডাৰী এলিফেণ্ট জয়মালা, এটা দুখৰ খবৰ। আমাৰ কাজিৰঙাৰ যি জয়মালা, যিটো এলিফেণ্টৰ ৰিচেণ্টলি মৃত্যু হৈছে, তাৰ ওপৰতো আমি এই গোটেইখিনি আজি টপিকত কভাৰ কৰিম। প্ৰথম যিটো হৈছে আছাম ছোটা টিংৰাই টি ষ্টেট। ছোটা টিংৰাই টি ষ্টেট হেজ বিকাম ফাৰ্ষ্ট কমাৰ্চিয়েলি প্ৰডিউচাৰ অফ মাটছা টি ইন ইণ্ডিয়া। ইণ্ডিয়াৰ ভিতৰত, ভাৰতবৰ্ষৰ ভিতৰত প্ৰথমবাৰৰ কাৰণে কমাৰ্চিয়েলি প্ৰডাকশ্যন মাটছা টিৰ ক'ত হৈছে, আমাৰ অসমৰ ছোটা টিংৰাই টি ষ্টেট। আৰু এই ছোটা টিংৰাই টি ষ্টেটখন ক'ত অৱস্থিত? এখন তিনিচুকীয়াত অৱস্থিত। উইথ এন ইনাগুৰেল বেচ চ'ল্ড এট দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ। ৰিচেণ্টলি 4 পৰা 5 কেজি তাৰ যি চাহপাত মাটছা টি উৎপাদন হৈছিল, সেইটো গুৱাহাটী টি অকশ্যন চেণ্টাৰত সেইটোৰ বিক্ৰী হৈছে, নিলাম হৈছে। চ' আমি মাটছা টি কি হয় তাৰ বিষয়ে চাম। মাটছা টি এইটো ট্ৰেডিশ্যনেলি আমাৰ যিখিনি আমাৰ জাপান, চাইনা, থাইলেণ্ড, ভিয়েটনাম এইবিলাক কাণ্ট্ৰিত প্ৰডাকশ্যন হয়। এই মাটছা টিটো যি জাপানীজ কালচাৰ বা জাপানৰ যি টি চেৰামনিৰ লগত এছ'চিয়েট। আৰু মাটছা টিটোক ছুপাৰ টি বুলিও কোৱা হয়, কাৰণ কিয়নো এই মাটছা টিৰ জাপানীজ মানুহসকলে কনজিউম কৰে, তাৰ ফলত কনচেনট্ৰেশ্যন, হেল্থ ইম্প্ৰুভমেণ্ট বহুতখিনি হয়। আছাম হেজ এডেড এ নিউ চেপ্টাৰ ইন দ্য টি ইণ্ডাষ্ট্ৰী বাই এণ্টাৰিং এ প্ৰিমিয়াম মাটছা মাৰ্কেট। এ 5 কেজি lot of produce in Chota Tingrai Tea State Tinsukia was auctioned at Guwahati Tea Auction Center for 3,000 per kg. 1 kg চাহপাতৰ মাটছা চাহপাতত বিক্ৰী হৈছে কিমান মূল্যত? 3,000 টকাৰ মূল্যত। 5 কেজি প্ৰথম চাহপাতৰ নিলাম হৈছে। আমি যদি চাওঁ মাটছা টি কি হয়, মাটছা ইজ ফাইনেলি পাউডাৰ্ড ফ্ৰম এ ছেড গ্ৰোন গ্ৰীণ টি। জেনেৰেলি আমাৰ যিখিনি আমাৰ মাটছা টিটো বেলেগ চাহগছ নহয়, আমাৰ এই জেনেৰেল যিখিনি চাহগছ সেইখিনিয়ে চাহগছ, কিন্তু অলপমান প্ৰচিডিউৰৰ অকণমান প্ৰচেছটো অকণমান বেলেগ। ইয়াত কি কৰা হয়, মাটছা টিত যেতিয়া কাল্টিভেশ্যন হোৱাৰ আগে যেতিয়া চাহপাতখিনি উঠোৱাৰ কেইদিনমান আগতে সেইটোক ছেট কৰি দিয়া হয়, মানে ওপৰৰ পৰা ঢাকি দিয়া হয় যাতে ছানলাইটটো আহিব নোৱাৰে। আৰু যেতিয়া ছানলাইটটো আহিব নোৱাৰে তেতিয়া তাত কিছুমান এণ্টিঅক্সিডেণ্টৰ যিখিনি আমাৰ এণ্টিঅক্সিডেণ্ট যিখিনি কেমিকেলছ বা যিখিনি তাত কনচেনট্ৰেশ্যন বাঢ়ি যায়, যেনেকৈ ক্ল'ৰ'ফিল বা আমাৰ যিখিনি এমিনো এচিডৰ কনচেনট্ৰেশ্যন বাঢ়ি যায়, তাৰপিছত সেইটোক পেষ্ট কৰি মেলি মাটছা টি প্ৰডাকশ্যন কৰা হয়, যিটো হেল্থৰ কাৰণে খুব বেনিফিচিয়েল হয়। আনলাইক অৰ্ডিনাৰী গ্ৰীণ টি, দ্য এণ্টায়াৰ পাউডাৰ লিপ ইজ কনজিউম আফটাৰ হুইস্কিং ইন টু ৱাটাৰ। ইট কণ্টেইন হায়াৰ লেভেল অফ এণ্টিঅক্সিডেণ্টছ। আৰু যি এই মাটছা টি থাকে, মাটছা টিবিলাকত হায়াৰ লেভেল অফ এণ্টিঅক্সিডেণ্টছ প্ৰপাৰ্টিজ থাকে, কাৰণ কিয়নো তাত তাত ৰ'দ সোমাব দিয়া নহয়। যেতিয়া ৰ'দ সোমাব তাত দিয়া নহয়, তাত যেতিয়া ৰ'দ পৰিব নিদিয়ে, তাৰ যিখিনি ক্ল'ৰ'ফিল বা যিখিনি তাত এমিনো এচিড বা এণ্টিঅক্সিডেণ্টছ বেলেগ তাৰ সেইখিনি জমা হৈ যায়। আৰু জমা হৈ যোৱাৰ পিছত এইটো এটা বহুত বেছি নিউট্ৰিয়াছ হয়। সেইকাৰণে জাপানৰ মানুহসকলে এইটো খুব কনজিউম কৰে, যাতে তেখেতসকলৰ ৱৰ্কলোডবিলাকৰ পৰা ৰিলিফ পাবৰ কাৰণে, মেণ্টেল পেইনবিলাকৰ পৰা ৰিলিফ পাবৰ কাৰণে, বডিটোক ভালকৈ ফাংচনিং কৰিবৰ কাৰণে মাটছা টি বহুত বেছি কনজিউম কৰে আমাৰ জাপান নিচিনা দেশত। এইটো এটা তেখেতসকলৰ কালচাৰেল পাৰ্টে হয়, কালচাৰেল এছপেক্টৰ পৰাও পাৰ্টে হয়। আৰু এই মাটছা যিটো টি বা যিটো মাটছাৰ যিটো চাহপাত, সেই চাহপাতটো বেলেগ হেৰিয়াতো ইউজ কৰা হয়, অকল এনেকুৱা নহয় যেন চাহ খাবৰ কাৰণে ইউজ কৰা হয়। সেইটো যেনেকৈ আইচক্ৰীম,
কেক চকলেট এইবিলাক বনোৱাটো ইউজ কৰা হয় সো ছোটা টিংৰাই টি ষ্টেট ইজ দ্য ফাৰ্ষ্ট টি ষ্টেট ইন ইণ্ডিয়া টু কমাৰ্চিয়েলি প্ৰডিউচ মাটচা টি The state established a green tea processing unit in 2016 with technical support from Japanese expert. আৰু 2016 পৰাই প্ৰচেষ্টা কৰি আছিল ফাইনেলি জাপানিজ কোলাবৰেশ্যনৰ লগত জাপানিজ টেকনিচিয়ানৰ লগত জাপানৰ যি এগ্ৰো ইকনমিক্স বা এগ্ৰো ইকনমিক্স বা তেখেতসকলৰ টেকনিকেল এক্সপাৰ্টৰ লগত মিলি অসমে বহুত আগৰ পৰাই কৰি আছিল আৰু ফাইনেলি তাৰ আমি ফ্ৰুইট পাবলৈ সক্ষম হৈছোঁ আৰু দ্য ষ্টেট প্লান টু প্ৰডিউচ যিখন এখন টিংৰাই টি ষ্টেট এইখনে 200 পৰা 300 কেজি মাটচা টি প্ৰতি মাহে তেখেতসকলে প্ৰডাকশ্যন কৰাৰ তেখেতসকলে লক্ষ্য বান্ধি লৈছে উইথ এক্সপৰ্ট টাৰ্গেটেড মেইনলি টু দ্য ইউনাইটেড ষ্টেটছ আৰু তেখেতসকলৰ মেইন এক্সপৰ্ট কৰিবৰ কাৰণে ক'ত ফ'কাছ কৰিছে ইউনাইটেড ষ্টেটছত চ' আমি ইয়াত মনত ৰাখিব লাগিব যিখন মাটচা টি হয় এই মাটচা টিটো কাৰ হয় মাটচা টিটো কোনখন আমাৰ ইণ্ডিয়াৰ প্ৰথমবাৰৰ কাৰণে কোনখন কমাৰ্চিয়েলি কোনখন টি গাৰ্ডেনে এইটো প্ৰডিউচ কৰিছে দেন এনচাৰ উইল বি দ্য ছোটা টিংৰাই টি ষ্টেট এণ্ড ইট ইজ লোকেটেড ইন তিনচুকীয়া মাটচাই টি কি হয় আমি বুজি পালোঁ হাইলি মেডিচিনেল প্ৰপাৰ্টিজ থাকে বুলি কোৱা হয় বা মেণ্টেল ৰিলিফ দিয়ে চাহখিনি আমি যদি কনজিউম কৰোঁ বা বডিক ৰিলিফ দিয়ে আমাৰ কনচেনট্ৰেশ্যন কেপাচিটি বাঢ়ি যায় চ' সেইকাৰণে মাটচা টি ৱৰ্ল্ড মাৰ্কেটত বা যিখিনি ৱৰ্ল্ড মাৰ্কেটত বহুত বেছি পপুলাৰ হয় ছেকেণ্ড যিটো টপিক সেই টপিকটো হৈছে নামেৰি টাইগাৰ ৰিজাৰ্ভ ৰেকৰ্ড দ্য ফ'ৰফল্ড ৰাইজ ইন দ্য টাইগাৰ পপুলেশ্যন The tiger population in Nameri Tiger Reserve had increased from 3 in 2022 to 12 by the end of 2025. আৰু এইটো এটা data released by the Wildlife Institute of India. Wildlife Institute of India recently data এটা ৰিলিজ কৰিছে তাত কোৱা হৈছে যেন যি আমাৰ নামেৰি নেশ্যনেল পাৰ্ক আছে যিখন নামেৰি নেশ্যনেল পাৰ্ক আছে শোণিতপুৰ ডিষ্ট্ৰিক্টত নামেৰি নেশ্যনেল পাৰ্কৰ 2020ত টাইগাৰৰ সংখ্যা আছিলে 3টা এতিয়া তাৰ টাইগাৰৰ সংখ্যা বাঢ়ি মেলি এতিয়া পোৱা গৈছে 12টা চ' এইটো এটা খুব ভাল খবৰ The latest tiger estimation mark a major conservation success in Nameri Tiger Reserve. যিখন নামেৰি নেশ্যনেল পাৰ্ক হয় সেইখনক টাইগাৰ ৰিজাৰ্ভ হিচাপেও ডেজিগনেট কৰা হৈছে আমি জানো আমাৰ অসমত 4খনকৈ টাইগাৰ ৰিজাৰ্ভ আছে তাৰে ভিতৰত এখন হয় নামেৰি বাকীটো আমি জানো মানস হয় কাজিৰঙা হয় ওৰাং হয় আৰু এখন হৈছে নামেৰি The increase has been attributed to sustained habitat protection, scientific monitoring and strengthened anti-poaching measure. আমি যিখিনি এণ্টি পোচিং আমি বহুত ভাৱে সক্ষম হৈছোঁ আমাৰ এই গভৰ্ণমেণ্টখনে বহুতখিনি কৰিছে যেন আমি পোচিংটো বন্ধ কৰিবৰ কাৰণে বহুতবিলাক তেখেতসকলে পদক্ষেপ লৈছে আৰু সেই পদক্ষেপবিলাকৰ কাৰণেই আমি এই নামেৰি টাইগাৰ ৰিজাৰ্ভত এইটো এটা আমি ভাল মানে এটা চাইন আমি দেখা পাইছোঁ ইট ডেভেলপ অলছ' কনচাইড উইথ দ্য ৰিটাৰ্ণ অফ দ্য টাইগাৰ্ছ টু সোণাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী যিখন সোণাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী যিখন আমাৰ অৰুণাচলৰ আৰু অসমৰ বৰ্ডাৰত আছে শোণিতপুৰ ডিষ্ট্ৰিক্টতে এই সোণাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰীটো টাইগাৰ দেখা পোৱা গৈছে মোৰ দেন 2 ডিকেডছ 20 বছৰৰ পিছত টাইগাৰ দেখা পোৱা গৈছে সোণাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী সোণাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী নামেৰি নেশ্যনেল পাৰ্ক এইখিনি ওচৰা ওচৰিকে আছে একেটা লেণ্ডস্কেপতে আছে আমাৰ অৰুণাচলৰ বৰ্ডাৰত আছে আমি যদি চাওঁ নামেৰি টাইগাৰ ৰিজাৰ্ভ ৰেকৰ্ডেড দ্য ইনক্ৰিজ অফ টাইগাৰ ফ্ৰম 3 to 12 by the end of the 2025 the estimate have been validated by Wildlife Institute of India আৰু এই ডাটাটো আমাক কোনে প্ৰভাইড কৰিছে Wildlife Institute of India 2 tigers have also returned to Sonai Rupai Wildlife Sanctuary the satellite core of the reserve after decades of local extinction তাত সোণাই ৰূপাইত বহুত দিনৰ পৰা দেখা পোৱা যোৱা নাছিলে টাইগাৰ কিন্তু ৰিসেন্টলি তাতো 2টা টাইগাৰ আমি আছে বুলি আমি কনফাৰ্ম কৰিব পাৰিছো থ্ৰু স্যাটেলাইট সাৰ্ভে সো আমি যদি নামেৰি টাইগাৰ ৰিজাৰ্ভৰ বিষয়ে যদি চাওঁ আৰু এই যিটো আমাৰ পদক্ষেপ এইটো এটা আমাৰ ভাল সাকসেস হৈছে আমি সাইন্টিফিক মনিটৰিং কৰিব পাৰিছো আমি যিসকল টাইগাৰবিলাকৰ হেবিটেটবিলাক আমি আকৌ ৰেষ্টৰ কৰিব পাৰিছো আৰু ৱাইল্ড লাইফ প্ৰটেকশ্যন মেজাৰ্ছবিলাক আমি লোৱাৰ কাৰণে এণ্টি পোচিং মেজাৰ্ছবিলাক লোৱাৰ কাৰণে আমি টাইগাৰৰ পপুলেশ্যন বঢ়াবলৈ সক্ষম হৈছো আমি যদি নামেৰি টাইগাৰ ৰিজাৰ্ভৰ বিষয়ে চাওঁ ইট ইজ লোকেটেড ইন শোণিতপুৰ ডিষ্ট্ৰিক্ট অন দ্য নৰ্থ বেংক অফ দ্য ব্ৰহ্মপুত্ৰ এট দ্য ফুট হিলছ অফ দ্য ইষ্টাৰ্ণ হিমালয়াছ অৰুণাচল প্ৰদেশৰ ফুট হিলছত আছে আৰু এইখন যিখন নামেৰি টাইগাৰ ৰিজাৰ্ভ এখন নামেৰি নেশ্যনেল পাৰ্কখন এখন টাইগাৰ ৰিজাৰ্ভো ডিক্লেয়াৰ কৰিছিলে NTCA নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি 2000ত এণ্ড ইজ দ্য ছেকেণ্ড টাইগাৰ ৰিজাৰ্ভ ইন আছাম আফটাৰ মানস আমি জানো যেন NTCA ডিক্লেয়াৰ কৰা মানসখন হৈছে অসমৰ প্ৰথমখন টাইগাৰ ৰিজাৰ্ভ 1973 যেতিয়া প্ৰজেক্ট টাইগাৰ আহিছিল তেতিয়াই ডিক্লেয়াৰ কৰিলে আৰু 2000ত ছেকেণ্ডখন যিখন কৰিছিলে সেইখন হৈছে আমাৰ মানস টাইগাৰ ৰিজাৰ্ভ থাৰ্ডখন কাজিৰঙা 2007ত কৰিছে আৰু ফ'ৰ্থখন হৈছে ওৰাং 2014ত কৰিছে
At present, Assam has 4 tiger reserve: Manas, Urang, Nameri, and Kaziranga. Edu monot rakhiবৰ কাৰণে এটা short tricks আছে monk, Manas, Urang, Nameri, Kaziranga. এনেকুৱা আমি মনত ৰাখিব পাৰো। আৰু it has been carved out of the Nordwa Reserve Forest, আৰু এইখন নামেৰি খন আমাৰ কোৰপা কাৰ্ভ আউট কৰা হৈছে নৰ্দৱা ৰিজাৰ্ভ ফৰেষ্ট, বালিপৰা ৰিজাৰ্ভ ফৰেষ্ট এণ্ড সোনাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী। এই তিনিটা জেগাৰ পৰা কাৰ্ভ আউট কৰি মেলি এটা নতুন মানস টাইগাৰ ৰিজাৰ্ভ বনোৱা হৈছে, নামেৰি টাইগাৰ ৰিজাৰ্ভ বনোৱা হৈছে। ইট অপাৰেট আণ্ডাৰ দ্য নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি NTC আণ্ডাৰ অপাৰেট হৈ আছে এণ্ড মেনেজ বাই দ্য আছাম ফৰেষ্ট ডিপাৰ্টমেণ্ট। আমি যদি চাওঁ এই মানস নেশ্যনেল পাৰ্কখন এখন নেশ্যনেল পাৰ্কো হয়, এখন টাইগাৰ ৰিজাৰ্ভো হয়, আৰু এখন এলিফেণ্ট ৰিজাৰ্ভো হয়, আৰু লগতে ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়াও হয়। আৰু ইট ইজ এ কণ্টিগুৱাছ উইথ পাকে টাইগাৰ ৰিজাৰ্ভ। অৰুণাচল প্ৰদেশৰ যিখন পাকে টাইগাৰ ৰিজাৰ্ভ আছে, পাকে টাইগাৰ ৰিজাৰ্ভৰ একেবাৰে লগতে লগ লাগি আছে বুলি ক'ব পাৰি। আমাৰ অসমৰ যিখন নামেৰি যিখন আমাৰ টাইগাৰ ৰিজাৰ্ভ, সেইখন আৰু অৰুণাচলৰ পাকে টাইগাৰ ৰিজাৰ্ভখনো বহুত ওচৰা ওচৰিকৈ আছে। চ' আমি মনতো ৰাখিব পাৰিম যে পাকে টাইগাৰ ৰিজাৰ্ভখন ক'ত লোকেটেড, ইট ইজ ইন অৰুণাচল প্ৰদেশ। চ' আমি জানো এইখন আমাৰ মানস নামটো বাৰ বাৰ আহি আছে। এইখন আমাৰ যিখন নামেৰি যিখন টাইগাৰ ৰিজাৰ্ভ বা নামেৰি যিখন নেশ্যনেল পাৰ্ক, তাৰ মাজেদি জিয়া ভৰলী ৰিভাৰ পাৰ হৈ গৈছে, বৰডিকৰাই ৰিভাৰ পাৰ হৈ গৈছে। দ্য ৰিজাৰ্ভ ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট কনজাৰ্ভেশ্যন এৰিয়াছ অন দ্য নৰ্থ বেংক অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ। আৰু এই যিখন নামেৰি নেশ্যনেল পাৰ্ক আছে, নামেৰি নেশ্যনেল পাৰ্কখন ব্ৰহ্মপুত্ৰৰ নৰ্থ বেংকত উত্তৰ পাৰে অৱস্থিত। আৰু নামেৰি নেশ্যনেল পাৰ্কৰ মাজেদি বা আশে পাশে কোনখন নদী পাৰ হৈ গৈছে এইটো এক্সামত আহিব পাৰে, জিয়া ভৰলী আৰু বৰডিকৰাই। নামেৰি নেশ্যনেল পাৰ্কৰ যদি আমি আৰু অলপমান চাওঁ, এইটো 200 স্কুৱেৰ কিলোমিটাৰৰ এৰিয়া হয় টোটেল। তাৰ কিনাৰতে সোনাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী আছে, আছাম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত নৰ্দৱা ৰিজাৰ্ভ ফৰেষ্ট আছে, তাৰপিছত বালিপৰা ৰিজাৰ্ভ ফৰেষ্ট আছে। আমি যদি বায়'ডাইভাৰ্চিটিৰ পৰা যদি চাওঁ, বহুত নামেৰি নেশ্যনেল পাৰ্কখন ফেমাছ হয় ফৰ হোৱাইট উইং উড ডাক। আৰু হোৱাইট উইং উড ডাকৰ যি IUCN ষ্টেটাছ সেইটো হৈছে ক্ৰিটিকেলি এনডেঞ্জাৰ্ড, যিটো এবাৰ APSCৰ প্ৰিলিমছত প্ৰশ্নও সুধিছে, আৰু আমাৰ অসমৰ ষ্টেট বাৰ্ড হয়। ইট হোষ্ট 7 ৱাইল্ড কেট স্পেচিছ, টাইগাৰ আছে, লিঅ'পাৰ্ড পোৱা যায়, ক্লাউডেড লিঅ'পাৰ্ড, গল্ডেন কেট, মাৰ্বল কেট, লিঅ'পাৰ্ড কেট এণ্ড জাংগল কেট এইবিলাক পোৱা যায়। তাৰ উপৰি ঢোলে যিটো ৱাইল্ড ডগ পোৱা যায়, যিটোক ৰাং কুকুৰ বুলি কোৱা হয় অসমীয়াত, এছিয়ান এলিফেণ্ট, গৌৰ, চাম্বাৰী এইবিলাক পায়। ইক'লজিকেল ফালৰ পৰা যদি আমি চাওঁ, নামেৰিখন এটা ইম্পৰ্টেণ্ট হয় কাৰণ ইট ফৰ্মছ দ্য ইষ্টাৰ্ণ হিমালয়ান বায়'ডাইভাৰ্চিটি হটস্পট। ইষ্টাৰ্ণ হিমালয়ান বায়'ডাইভাৰ্চিটি হটস্পটৰ পাৰ্ট হয়। গ্ৰাছলেণ্ড আছে লেছ দেন 10% অফ দ্য টোটেল এৰিয়া। বেচিকেলি ইয়াত গ্ৰাছলেণ্ড অলপমান কম আছে, 10%তকৈ কম আছে। গ্ৰাছলেণ্ড থকা আমাৰ যিখন নেশ্যনেল পাৰ্ক সেইখন হৈছে বেছি গ্ৰাছলেণ্ড থকা নেশ্যনেল পাৰ্কখন হৈছে মানস নেশ্যনেল পাৰ্ক। ৱাইল্ড লাইফ কৰিডৰ হয় বিটুইন দ্য অৰুণাচল প্ৰদেশ এণ্ড আছাম। আমি যে নামেৰি ইয়াত হিষ্ট্ৰীখিনি দিয়া আছে যে নামেৰিখনৰ ৰিজাৰ্ভ ফৰেষ্ট বনোৱা হৈছিল 1978-ত, তাৰপিছত ৱাইল্ড লাইফ চেঞ্চুৰী বনোৱা হৈছিল 1985-ত, আৰু নামেৰি নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰা হৈছিল 1998-ত। 1998-তে নামেৰি নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে, আৰু নামেৰি নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ্ড এজ টাইগাৰ ৰিজাৰ্ভ ইন 2000। আমি যদি চাওঁ টোটেল টাইগাৰ ৰিজাৰ্ভ আমাৰ অসমত, নেশ্যনেল পাৰ্ক যদি আমি টোটেল চাওঁ, নেশ্যনেল পাৰ্ক আমাৰ 8খন নেশ্যনেল পাৰ্ক আছে, তাৰ মাজত টাইগাৰ ৰিজাৰ্ভ আমাৰ 4খন আছে। এখনটো হৈ গ'ল প্ৰথমতে একদম কৰিছিলে মানসক, তাৰপিছত ছেকেণ্ড নামেৰি 2000-ত, মানসকটো 1973-তে কৰিলে, কাজিৰঙা 2007-ত ডেজিগনেট কৰিছে, আৰু ওৰাঙক 2014-ত কৰিছে। আছাম এপ্ৰভ ইণ্টিগ্ৰেটেড ইমাৰ্জেঞ্চি ৰেছপন্স ছিষ্টেম ডাইল 112, এইটো 3 নম্বৰ নিউজটো আছিলে। আছাম কেবিনেট হেজ এপ্ৰভ দ্য ষ্টেবলিছমেণ্ট অফ ষ্টেট ৱাইড ইমাৰ্জেঞ্চি ৰেছপন্স ছিষ্টেম that will provide citizen with single number emergency assistance dial 112 by integrating police, fire, ambulance and disaster response service into one technology driven platform. এটা আমি এটা প্লেটফৰ্মৰ জৰিয়তে, এটা নম্বৰৰ জৰিয়তে আমি এইবিলাকৰ ছাৰ্ভিচ, ইয়াত যিমানখিনি মেনশ্যন আছে, যেনেকৈ ইয়াত যিমানখিনি মেনশ্যন আছে, ফায়াৰ ছাৰ্ভিচ হওক, পুলিচ ছাৰ্ভিচ হওক, এম্বুলেঞ্চ ছাৰ্ভিচ হওক, ডিজাষ্টাৰ ৰেছপন্সিভ ছাৰ্ভিচেছ হওক, আমি একেলগে এভেইল কৰিব পাৰিম এটা নম্বৰৰ থ্ৰুদি। এইটো এটা এটা ইণ্টিগ্ৰেটেড কামাণ্ডৰ আণ্ডাৰত লৈ অহা হৈছে, ইণ্টিগ্ৰেটেড ইমাৰ্জেঞ্চি ৰেছপন্সৰ আণ্ডাৰত লৈ অহা হৈছে। দ্য প্ৰজেক্ট এইম টু ইম্প্ৰুভ ইমাৰ্জেঞ্চি ৰেছপন্স টাইম, ষ্ট্ৰেংথেন পাব্লিক ছেফটি এণ্ড এনহেন্স কোঅৰ্ডিনেটেড ডিজাষ্টাৰ মেনেজমেণ্ট। আৰু এই যিটো কৰাৰ মূল উদ্দেশ্যটো হৈছে যাতে আমি ডিজাষ্টাৰ মেনেজমেণ্টখিনি যাতে আমি ইফেক্টিভলি হেণ্ডেল কৰিব পাৰোঁ, তাৰ লগতে আমি পাব্লিক ছেফটিখিনিক আমি একদম স্মুথভাৱে বা একদম বহুত জল্দিকৈ আমি এনশ্যোৰ কৰিব পাৰোঁ, সেইকাৰণে এই প্ৰচেষ্টাটো হাতত লৈছে।
আমি যদি চাওঁ emergency response system is a technology based integrated emergency service that connects citizens with multiple emergency agencies through single emergency number 112 আমি যদি 112 ডাইল কৰো আমি বেলেগ বেলেগ সার্ভিস পাবলৈ সক্ষম হ'ব আমি বেলেগ আমি 112 যদি আমি ডাইল কৰো আমি 112 ডাইল কৰিলে আমি ফায়াৰ সার্ভিস পাবলৈ সক্ষম হ'ম বা পুলিশ সার্ভিসও আমি পাবলৈ সক্ষম হ'ম ডিজাস্টার রিলেটেড সার্ভিসও আমি পাবলৈ সক্ষম হ'ম তাৰ পিছত ইয়াত যদি আমি চাওঁ আৰু কোন ইম্পৰ্টেন্ট এই প্ৰজেক্টৰ যেটো মেইন অবজেক্টিভটো হৈছে হেতু হৈছে এ সিঙ্গল ইমার্জেন্সি নাম্বাৰ মানুহৰ কাৰণে লঞ্চ কৰিছে হেতু হৈছে 112 ফৰ পুলিশ ফায়াৰ এম্বুলেন্স এন্ড ডিজাস্টাৰ ৰিলেটেড সার্ভিসেস ইয়াৰ ফলতে কি হ'ব ৰিডিউস ইমার্জেন্সি ৰেসপন্স টাইম থ্ৰু জিপিএস আনেবল ভেহিকল এন্ড ৰিয়েল টাইম মনিটৰিং কৰিব পাৰিব ইমপ্ৰুভ কোঅৰ্ডিনেশন এমক ডিফারেন্ট সার্ভিস ইমার্জেন্সি সার্ভিস এজেন্সি যিবিলাক ইমার্জেন্সি সার্ভিস এজেন্সি আছে তেখেতসকলৰ মাজত এটা ভাল কোঅৰ্ডিনেশন হ'ব যিটোৰ ফলত মানুহখিনিক বহুত জলদিকে সহায় কৰিব তেখেতসকলে পাৰিব সো এটো এটা ভাল পদক্ষেপ অসম চৰকাৰৰ আমি যদি ফোর্থ টপিকটো চাওঁ Assam Assembly introduced Hindi as the fourth official language. Assam Legislative Assembly has decided to introduce Hindi as the fourth official language of the House from 2026 budget session. আমি জানো এটা রিসেন্টলি বাজেট সেশন চলি আছে সেই বাজেট সেশনৰ পৰাই হিন্দীটো ফোর্থ অফিচিয়েল ল্যাঙ্গুয়েজ হিচাপে আমাৰ যি আসাম লেজিসলেটিভ এসেম্বলিত ফোর্থ অফিচিয়েল ল্যাঙ্গুয়েজ হিচাপে স্বীকৃতি প্ৰদান কৰিছে Hindi will now be used alongside Assamese, English and Bodo with the objective of facilitating legislative proceeding while continuing to preserve state multilingual character. এতিয়া আমি বিধানসভাৰ বহুতখিনি প্ৰসিডিংস বা যিসকল আমাৰ সন্মানীয় বিধায়কসকল আছে তেখেতসকলে এই চাৰিটা ল্যাঙ্গুয়েজৰ ভিতৰত তেখেতসকলে ল্যাঙ্গুয়েজ ইউজ কৰিব পাৰিব আগতে তো আমাৰ অসমীয়া ইংৰাজী আৰু বড়ো আছিল লগতে হিন্দী ল্যাঙ্গুয়েজটো ইনক্লুড কৰা হৈছে আৰু এই ডিসিশনটো কোনে লৈছে এই ডিসিশনটো কোনে লয় এই ডিসিশন ইজ টেকেন বাই জেনারেল পারপোজ কমিটি অফ দ্য আসাম লেজিসলেটিভ এসেম্বলি সো জেনারেল পারপোজ এখন তাত কমিটি থাকে বহুত কেইখন কমিটি থাকে তাৰে জেনারেল পারপোজ কমিটিখনে এটো ডিসিশন ল'ব পাৰে যেন কোনটো ল্যাঙ্গুয়েজক অফিচিয়েল আমি ল্যাঙ্গুয়েজ বনাম ফৰ দ্য প্ৰসিডিং অফ আসাম লেজিসলেটিভ এসেম্বলি সো এই কমিটিখনৰ নাম মনত ৰাখিব জেনারেল পারপোজ কমিটি The General Purpose Committee function under the Speaker of the Legislative Assembly and advise on the matters relating to the functioning and the administration of House. এই যিখন General Purpose Committee তাৰ চেয়াৰম্যান কোন হয় স্পিকাৰ স্যাৰ হয় আমাৰ অনাৰেবল স্পিকাৰ স্যাৰ হয় স্পিকাৰ স্যাৰৰ আন্ডাৰতে এই কমিটিখনে ওয়ার্ক কৰে বা ফাংশন কৰে কামকাজ বিলাক কৰে আৰু এই কমিটিখনৰ মূল উদ্দেশ্যটোৱে হৈছে যিখিনি আমাৰ বিজনেছ আছে হাউসৰ যিখিনি কামকাজ আছে সেইখিনি যাতে আমি স্মুথ ওয়েত যাতে আমি সেইখিনি চলাই লৈ যাব পাৰো The assembly logo will now include Hindi in addition to Assamese, English and Bodo. আৰু এই ল্যাঙ্গুয়েজটো যেটা স্বীকৃতি পালে হিন্দী ল্যাঙ্গুয়েজটো যেটা তাত আসাম লেজিসলেটিভ এসেম্বলিৰ ভাষা হিচাপে স্বীকৃতি পালে এটা যেটো তাৰ অফিচিয়েল লোগো হ'ব আসাম লেজিসলেটিভ এসেম্বলিৰ তাৰ তলত অসমীয়া ইংৰাজী বড়োটো থাকিব তাৰ তলত এতিয়া হিন্দীত নামটো হিন্দীটো আমি ইউজ কৰিব পাৰিম Assembly official television channel ALA TV has been renamed Assam Bidhan Sabha TV আৰু যেটো আমাৰ যেটো আগৰ যেটো অফিচিয়েল টেলিভিশন চেনেল আছিল ALA TV টো এতিয়া নতুনকৈ নাম কৰা হৈছে অসম বিধানসভা টিভি আৰু এটো এটা কনস্টিটিউশনাল এটা প্ৰসিডিউৰ থাকে কেনেকৈ চেঞ্জ কৰিব পাৰি আৰু সেই কনস্টিটিউশনাল প্ৰসিডিউৰটো কোড মেনশন আছে আৰ্টিকেল 210 আৰ্টিকেল 210 of the constitution provide that business of the state legislature may be conducted in the official language of the state Hindi or English subject to the rules of the house আৰু এই যেটো চেঞ্জ আনিছে এটা যেটো অসম বিধানসভাৰ যিখন এখন কমিটি জেনারেল পারপোজ কমিটিটোৱে যেনেকে জেনারেল পারপোজ কমিটিখনে হিন্দী ল্যাঙ্গুয়েজটো ইনক্লুড কৰিছে এটো কোনটো আৰ্টিকেলৰ আন্ডাৰ তেখেতসকলে কৰিব পাৰিছে পাৱাৰ কৰবা ডিৰাইভ কৰিছে আৰ্টিকেল 210 আৰু আৰ্টিকেল 345 এম্পাৱাৰ ষ্টেট লেজিসলেচাৰ টু এডপ্ট ওয়ান অর মোর ল্যাঙ্গুয়েজ ফৰ দ্য অফিচিয়েল পারপোজ এটো আমি জানো এটো আমি আগতে কৰিছো যেন আৰ্টিকেল 345 এ এম্পাৱাৰ কৰে যেন ষ্টেটক অফিচিয়েল ল্যাঙ্গুয়েজ হিচাপে বা এসোসিয়েট অফিচিয়েল ল্যাঙ্গুয়েজ হিচাপে যিকোনো ভাষাক তেখেতসকলে ইনক্লুড কৰিব পাৰে যেনেকৈ আমি ৰিসেন্টলি চাইছিলো মেঘালয়ত গাৰো খাসী ভাষাটোক অফিচিয়েল ল্যাঙ্গুয়েজত ইনক্লুড কৰা হৈছে তেনেকৈ ঠিক আমাৰ 2020ত অসমে কৰিছে বড়ো ভাষাটোক এসোসিয়েট অফিচিয়েল ল্যাঙ্গুয়েজ অফ দা ষ্টেট অসমৰ কাৰণে এসোসিয়েট অফিচিয়েল ল্যাঙ্গুয়েজ বনাইছে আৰু এই বনোৱাৰ যেটো পাৱাৰ হেতু কৰিব পাইছে আৰ্টিকেল 345 আৰ্টিকেল 351 ডাইৰেক্ট দা ইউনিয়ন টু প্ৰমোট দা ডেভেলপমেন্ট অফ হিন্দী ল্যাঙ্গুয়েজ while enriching it through the other Indian language আৰু আৰ্টিকেল 351 ও ইউনিয়নক এটা ডাইৰেকশন দিছে যাতে আমি হিন্দীটোক যাতে প্ৰমোট কৰিব পাৰো কিন্তু বাকি যিখিনি আমাৰ দেশৰ কালচাৰেল ল্যাঙ্গুয়েজ বা যিখিনি বাকি ভাষাখিনিকো আমি
সমানে আগবঢ়াই লৈ যাব পাৰোঁ The 8th schedule of the Constitution presently recognize 12 languages including Assamese, Bodo and Hindi. আমি জানো আমাৰ 10 schedule 8 schedule আছে 8 schedule ল্যাঙ্গুৱেজৰ বিষয়ে কোৱা হৈছে 22টা schedule ল্যাঙ্গুৱেজক ইনক্লুড কৰা হৈছে 8 schedule ল্যাঙ্গুৱেজত আৰু তাৰ ভিতৰত আমাৰ অসমীয়াটোও পৰে বড়োটোও পৰে আৰু হিন্দীটোও পৰে এই বড়ো ভাষাটো এমেন্ড কৰি মেলি তাত 8 schedule আন্ডাৰ অনা হৈছিল তাৰ পিছৰ টপিকটো অকমান দুখৰ খবৰ সেইটো হৈছে legendary elephant Joymala. The passing of Joymala, a 66-year-old captive elephant of Kaziranga National Park and Tiger Reserve, marks the end of an important chapter of Assam wildlife conservation history. For decades, Joymala played a vital role in anti-poaching operations, wildlife monitoring, rhino censuses, and jungle patrols, become an indispensable member of the forest department. Recently, আমাৰ এটা কাজিৰঙাৰ এটা হাতী তেখেতৰ নাম জয়মালা এই জয়মালা হাতীটোৰ 66 বছৰত তেখেতৰ মৃত্যু মুখত তেখেত পৰিছে আৰু এই যেটো আমাৰ জয়মালা যেটো আমাৰ হাতীটো বা আমাৰ জয়মালাৰ যি হাতীটো এই হাতীটোৱে বহুতখিনি ক্ষেত্ৰত আমাৰ অসম চৰকাৰকে হওক বা অসমৰ ফৰেষ্ট ডিপাৰ্টমেণ্টক সাৰ্ভিস দি আহিছে এই হাতীটোৱে আমাৰ এই যি জয়মালা এন্টি পোচিং বহুতখিনি অপাৰেচনত এই হাতীটো আছিল আগভাগ লৈছিলে তাৰ মাজত ওয়াইল্ডলাইফ মনিটৰিঙৰ ক্ষেত্ৰত বা ওয়াইল্ডলাইফ কাউন্টিং মনিটৰিং বা সেন্সাসৰ ক্ষেত্ৰত এই জয়মালাৰ জৰিয়তেও ফৰেষ্ট ডিপাৰ্টমেণ্টে বহুতবাৰ কৰোৱাইছে তাৰপিছত জংগলবিলাকত পেট্ৰল দিয়াটো এই জয়মালাই বহুত বেছি অসম ফৰেষ্ট মানে কাজিৰঙাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টক সাৰ্ভিস দিছে কিন্তু এই যি আমাৰ জয়মালাৰ এটা দুখৰ খবৰ জয়মালা যি হাতীটোৰ ৰিসেন্টলি মৃত্যু হল 66 ইয়াৰ এজত Joymala served Kaziranga National Park and Tiger Reserve for several decades as a trained patrol elephant. She was extensively used for anti-poaching patrol. আৰু এই জয়মালা যেটো হাতীটোক এটুক anti-poaching patrolingৰ কাৰণে ইউজ কৰিছিলে বা ট্ৰেইন কৰা হৈছিলে বা তেনেকৈ ইউজো কৰিছিলে 100 rhinoceros population যেতিয়া সেন্সাসেস হয় তেতিয়া হাতীৰ পিঠিত বহি জয়মালাৰ ওপৰত বহি মেলি অফিচিয়েলছ কিনে কন্ডাক্ট কৰাত সহায় হৈছিলে বা ডিফাৰেন্ট ৰেস্কিউ অপাৰেচন মনিটৰিঙত জয়মালাৰ অৱদান আছিল She became widely known for her courage during 2004 operation when she protected forest personnel by confronting a Royal Bengal tiger, saving the lives of her mount and forest official. Her contribution reflects the important role of trained elephant in managing wildlife and protecting protected areas. আমি জানো যে 2004 চনত এনেকুৱা এটা ইনসিডেন্ট হৈছিল এখন গাঁৱত এটা বাঘ সোমাই গৈছিল যেতিয়া বাঘটো সোমাই যাওঁতে তেতিয়া হাতীৰ জয়মালাৰ ওপৰত বহি মাউট আৰু পিছফালে ফৰেষ্ট ডিপাৰ্টমেণ্ট গৈছিল ফৰেষ্ট ডিপাৰ্টমেণ্ট গৈ ট্ৰেংকুলাইজ কৰিব গৈছিল হাতীটো বাঘটোক ট্ৰেংকুলাইজ কৰিব গৈছিল কিন্তু বাঘটো এটেক কৰি দিয়াৰ ফলত মাউটটো তাৰ পৰা হাতীটোৰ পৰা পৰি গৈছিল আৰু ফৰেষ্ট অফিচিয়েলকো এটেক কৰিব ধৰিছিল কিন্তু সেই সময়ত জয়মালাই নিজৰ কেলিভাৰ ইউজ কৰি তেখেতে এই ফৰেষ্ট আমাৰ যি অফিচিয়েলছ বা আমাৰ যি মাউট গৰাকীক তেখেতে বচাইছিল সো তেখেতৰ এইটো এটা হিৰোইক ইনসিডেন্ট হয় ইমানখিনি তেখেতে সাৰ্ভিস দিছে ফৰেষ্ট ডিপাৰ্টমেণ্টক কিন্তু ৰিসেন্টলি এই যি লিজেন্ডাৰী যেটো আমাৰ জয়মালা হাতী তেখেতৰ মৃত্যুৰ মুখত তেখেত পৰিছে এইটো এটা বেয়া লগা খবৰ সো এইটোৱে আছিল আজি নিউজ ইয়াত এছিয়ান এলিফেন্ট আমাৰ অকমান বিষয় দিয়া আছে এছিয়ান এলিফেন্টৰ বিষয়ে আমি কি জানিব লাগে যেনেকৈ এছিয়ান এলিফেন্ট আৰু আফ্ৰিকান এলিফেন্টৰ মাজত ডিফাৰেন্স কি হয় এছিয়ান এলিফেন্ট বিলাকৰ অকমান সাইজত সৰু আফ্ৰিকান বিলাক অকমান সাইজত ডাঙৰ সো আৰু এইখিনি আমাৰ যিখিনি এন্ডেঞ্জাৰ্ড ক্যাটেগৰীত আছে এপেন্ডিক্স 1ত আছে সাইজৰ তাৰ পিছত শিডিউল 1ত পৰে Wildlife Protection Act under Schedule 1ত ৰখা হৈছে আৰু ষ্টেটত যদি আমি চাও সবতকে টপ যদি আমি চাও কোনখন ষ্টেটত সবতকে হাতীৰ সংখ্যা বেছি আছে কৰ্ণাটকত আছে তাৰপিছত আসাম তাৰপিছত কেৰালা সো এইখিনি আজিৰ বাতৰি আছিল এইখিনি নিউজ আছিল সো দ্যাটস অল ফৰ টুডে থ্যাংক ইউ